এই মুহূৰ্তত আপোনালোক সকলোৰে বাবে আৰু এটা খবৰ লৈ আহিছোঁ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে ছাগলী চুৰৰ সন্ত্ৰাস। নতুন নতুন উপায় অৱলম্বন কৰি তেওঁলোকে ছাগলী চুৰ কৰে। এইবাৰ নগৰপাৰাতো এটা ছাগলী চুৰৰ গেং ৰাইজৰ ৰোষত পৰা পৰিলক্ষিত হৈছে। তেওঁলোকে বিলাসী বাহন লৈ আহে আৰু সেই বিলাসী বাহনত এইদৰে ছাগলী চুৰ কৰে। এয়া নগৰপাৰাৰ দৃশ্য, আমি আপোনালোকক দেখুৱাইছো। ৰাইজে এই কথা গম পাই আৰক্ষীক খবৰ দিয়ে। বাদাম আৰু বিস্কুটৰ টোপ দি এইদৰে ৰাজপথৰ পৰা ছাগলীসমূহ গাড়ীত উঠাই লৈ যায়। নগৰপাৰাত ৰাইজৰ ৰোষত পৰিল তিনিজনীয়া ছাগলী চুৰৰ এটা গেং। বিলাসী বাহন লৈ তেওঁলোক আহে আৰু সেই বিলাসী বাহনত আহি ছাগলী চুৰ কৰে। স্থানীয় ৰাইজে আৰক্ষীক ইতিমধ্যে খবৰ দিয়ে আৰু আৰক্ষীয়ে আহি আটক কৰিবলৈ সক্ষম হয় সেই ছাগলী চুৰৰ গেংটো। এয়া নগৰপাৰাত সংঘটিত হৈছে এই ঘটনা। আৰু বিলাসী বাহন ভাৰ্ণা গাড়ীত তেওঁলোক আহিছিল আৰু আহি বিভিন্ন প্ৰান্তত ছাগলীসমূহ গাড়ীত উঠাই অন্য ঠাইত গৈ তেওঁলোকে বিক্ৰী কৰে। ৰাইজে এইদৰে আঁঠু কঢ়াই শাস্তি দিয়াও পৰিলক্ষিত হ'ল এই ছাগলী গেংটোক। আৰু সাতটাকৈ ছাগলী ইতিমধ্যে আৰক্ষীয়ে সেই গাড়ীখনৰ পৰা উদ্ধাৰ কৰা পৰিলক্ষিত হৈছে। এই ছাগলীসমূহ বিভিন্ন প্ৰান্তৰ পৰা উঠাই লৈ যায় আৰু বিক্ৰী কৰেগৈ এই ছাগলী চুৰৰ গেঙে। বিলাসী বাহনত এইবাৰ ওলাইছে এই সাতটা ছাগলী আৰু তিনিটাকৈ সেই ছাগলী চুৰক আৰক্ষীয়ে আটক কৰিবলৈও সক্ষম হৈছে। ৰাইজে এইদৰে উত্তম মধ্যম সোধাই শাস্তি দিয়ে ৰাইজে আৰু তাৰ পাছতেই আৰক্ষীক গতাই দিছে সেই ছাগলী চুৰৰ গেং। তেওঁলোকে দীৰ্ঘদিনৰ পৰা প্ৰত্যক্ষ কৰি আছিল, বাহনত আহি এইদৰে ছাগলী চুৰ কৰিছিল আৰু তাৰ পাছতেই ৰাইজে এইদৰে শাস্তি দিয়ে আৰু আৰক্ষীক গতাই দিয়ে। মানে ঘটনাটো এনেকুৱা, নগৰপাৰা মুখৰ অভিমুখৰ পৰা এখন বিলাসী বাহন যাই আছিলে আৰু মোক দাদা এজনে ফোন কৰিলে যে গাড়ীৰ ভিতৰত ছাগল আছে, সন্দেহ কৰিছে। আৰু মই হেকৰাত গাড়ীখন ৰখাবলৈ চেষ্টা কৰিছিলোঁ যদিও গাড়ীখন ৰখা নাছিলে। প্ৰায় 10 কিলোমিটাৰ ৰাস্তা পিছা কৰি যোৱাৰ পিছত তেওঁলোকৰ গাড়ীত বহুখিনি বস্তু আছিল, ৰেঞ্চ আছিল, ৰেঞ্চবিলাক মাৰিছে মোৰ গাত। আৰু তেতিয়াই ধূপধৰা আৰক্ষীক জনাৰ পিছত তেওঁলোকৰ সহযোগত আমি গাড়ীখন ধৰিবলৈ সক্ষম হ'লোঁ আৰু গাড়ীখনৰ নম্বৰ হ'ল AS01AK 6851। আৰু গাড়ীখন ভাৰ্ণা আছিল নেকি, আৰু গাড়ীৰ ভিতৰত দুজন মানুহ আছিলে আৰু ছাগলী সাতটা আছিলে। আৰু আচৰিত কথাটো হ'ল ছাগলীকেইটাৰ মুখত মানে লেকটেপ মাৰা আছে যাতে আটা পাৰিব নোৱাৰে। মানে তেওঁলোকে নিয়াৰ কৌশল হ'ল বিস্কুট খুৱাই নিয়ে আৰু কিছুমান তেল আছে যিবিলাক তেল আমি চিনি নাপাওঁ। ভাই
মাইকী এটা আছে নেকি না, এতিয়া খাই লাগিছে।